Alpha Sadinor Linkmanok Encounter. Namaskar, yeah, say good morning 18. Studio at my Pranjal. Tinsukia Mamoronit Alpha Sadinor Linkmanok Encounter Kora Kobora Hise Aru Kirgulit Bidha Linkman Juman Bora Juman Bora Glue Tinsukia Aru Kia Solicil Obizan Bispro Hamogribisari Solicil Obizan Aru Kir Behu Pali Polabolo Sasta Korote Gulisalonakore Bauburit Gulilagi Ahoto Hise Juman Bora Ahoto Juman Bora Tinsukia Homeric Sikhsalot Hortikora Hose Juman Bora Tractor Vitit Honibare Mamoroni Proud Tarkurisil Brihot Poriman or Bispro Hemanto Bora namor lokjonor barit uddhar hoisil ID puti thua obosthat uddhar hoy ID tu 8 kg plastic explosive uddhar kora hoy Jorhat aru Dibrugarh arokhir most wanted oporadhi asil Juman Borak loi an duta sthanat obijan cholaboloi jaunte polaboloi chesta korisil Jumone aru tetiai arokhir gulit biddho hol Juman আৰু এবাৰ আৰক্ষীৰ এনকাউণ্টাৰৰ খবৰ এবাৰ আলফা সাদিনৰ লিংকমেনক এনকাউণ্টাৰ কৰা হৈছে আৰক্ষীৰ গুলীত বিদ্ধ হৈছে লিংকমেন জুমন বৰা জুমন বৰাক লৈ তিনিচুকীয়া আৰক্ষীয়ে অভিযান চলাইছিল আৰু ইয়াৰ পূৰ্বেও দাবী কৰিছিল আৰক্ষীয়ে যে হেম বৰা নামৰ আলফাৰ আনেজন লিংকমেনক ইয়াৰ পূৰ্বে এনকাউণ্টাৰ কৰা হৈছিল কিন্তু আলফা সাদিনে সেই দাবী অগ্ৰাহ্য কৰি কৈছিল যে হেম বৰা বা হেমসেতিয়া প্ৰকৃততে আলফাৰ লিংকমেন নাছিল আৰু এবাৰ এইগৰাকী জুমন বৰাক এনকাউণ্টাৰ কৰা হৈছে তিনিচুকীয়া আৰক্ষী অভিযান চলাই আছিল আৰু সেই সময়তে এনকাউণ্টাৰ কৰা হৈছে জুমন বৰাক কাৰণ সেই সময়ত জুমন বৰাই আৰক্ষীৰ বেহুফালি পলাবলৈ চেষ্টা কৰিছিল বিস্ফোৰক সামগ্ৰী বিচাৰি অভিযান চলোৱা হৈছিল আৰক্ষীৰ বেহুফালি পলাবলৈ চেষ্টা কৰোতে গুলীচালনা কৰিবলৈ বাধ্য হয় আৰক্ষীয়ে আৰু বাও ভৰিত গুলী লাগি আহত হৈছে জুমন বৰা আহত জুমন বৰাক তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে জুমন বৰাৰ তথ্যৰ ভিত্তিত শনিবাৰে মামৰণিৰ পৰা উদ্ধাৰ কৰিছিল বৃহৎ পৰিমাণৰ বিস্ফোৰক হেমন্ত বৰা নামৰ লোকজনৰ বাৰীত উদ্ধাৰ হৈছিল ইম্প্ৰোভাইজ এক্সপ্লোসিভ ডিভাইচ পুতি থোৱা অৱস্থাত উদ্ধাৰ হৈছিল সেই ইম্প্ৰোভাইজ এক্সপ্লোসিভ ডিভাইচটো 8 কেজি প্লাষ্টিক এক্সপ্লোসিভ উদ্ধাৰ কৰা হয় জৰহাট আৰু ডিব্ৰুগড় আৰক্ষীৰ মোষ্ট ৱান্টেড অপৰাধী আছিল এইগৰাকী জুমন বৰা জুমন বৰাক লৈ আন দুটা স্থানত অভিযান চলাবলৈ যাওঁতে পলাবলৈ চেষ্টা কৰিছিল জুমনে আৰু তেতিয়াই আৰক্ষীৰ গুলীত বিদ্ধ হল জুমন আসলে ঘটনাটো যেটো আমি ঘৰ মানুহে ঘৰ পৰিয়ালে কোনো অবগত নহয় যে এনেকুৱা এটা ইমান ডাঙৰ এটা যে ঘটনা মানে কাৰ্য হৈছে এটো তেখেতলোকে আহি উদ্ধাৰ কৰিলে এটোতো প্ৰশাসনৰ বৃহৎ মানে সফলতা বুলি ক'ব লাগিব স্বাধীনতা আকমুহূৰ্তত এনেকুৱা এটা মানে সফলতা এইটো একেবাৰে অৱগত নহয় তেখেতলোকে প্ৰশাসনে আহিলে আমাৰ দুইজনকে ক'লে যে এনেকুৱা তেনেকৈ ইয়াত শুনিছোঁ তো আমিতো অৱগত নহয় বুলি ছাৰ ক'লোঁ তেখেতলোকে আমাক তেখেতলোকে জেগা দিলে লৈ গ'ল তোমালোকে ইয়াত খানা বুলি এনেকৈ ক'লে আমি খানিলোঁ তাৰপিছতে এইটো আইডিখিনি উদ্ধাৰ কৰিবলৈ সক্ষম হ'লোঁ তেখেতলোকে ওজন কৰিলে 8 কেজি হ'ব 8 কেজি ওজনৰ আৰু তাৰ লগতে বেটেৰী পাইছে ৰিচেণ্টলি আমি কিবা ৰিক্ৰুটমেণ্ট ড্ৰাইভৰ কিবা তাত আমি খবৰ পালোঁ খবৰ পিনে আমি এটা ল'ৰা পিক আপ কৰিলোঁ যোৰহাটৰ জুমন বুলি তো তাৰ পিক আপ কৰাৰ লগে লগে তেওঁ আৰু কাৰোবাৰ দুটামানৰ নাম ক'লে আমি সেইকেইটাকো পিক আপ কৰিলোঁ সেই অন ক্ৰছ এক্সামিনেশ্যন কৰিলোঁ ফুডপোষ্ট কৰিলোঁ তেতিয়া আমাক আমি গম পালোঁ যে এনেকুৱা এটা জেগাত এনেকৈ অলপমান এক্সপ্লোসিভ আইটেমছ লুকাই থৈ দিছিল খান্দি ছাৰপ্ৰাইজিংলি 8 কেজি আমি পি কে পালোঁ ডেটনেটৰ পাইছোঁ বেটাৰিজ পাইছোঁ আৰু এইটো চাগে এক্সপ্লোশ্যনৰ কাৰণে কিবা হেৰি কৰিছিলে এইটো ৰিচেণ্টলি এইটো ওলাব দিছে তাৰ আগতে আমি পাই গ'লোঁ আমি এপ্ৰিহেণ্ড কৰি আছোঁ মানুহ দুজন কৰিলোঁ আৰু চাই আছোঁ এতিয়া কি কি পাওঁ এইটো এতিয়া ষ্টাৰ্টিংহে আৰু এইটো মানে কোনোবা আগৰ দুবছৰ আগতে কোনোবা এটা জংকি বোলে এজন এক্টিভ কেদাৰে থৈছিলে তো ইয়াতে থৈছিলে তো আজি আমি খুব পুষ্কৰতে ওলালোঁ এইটো চাগে ৰিচেণ্টলি এবাৰ ইউজ হ'ল হয়